প্রথমতে উইচ ইউ এ ভেরি হ্যাপি নিউ ইয়াৰ। নতুন বছৰৰ বহু শুভেচ্ছা জনাইছোঁ আৰু আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে যিবোৰ প্ৰেক্টিচ দেখিছে সেইবোৰ 5 জানুৱাৰীৰ বাবে কৰি আছে, কিয়নো 5 জানুৱাৰীত আমাৰ আলোচনী উন্মোচন হ'ব আৰু আমি আজি একেলগে এসাঁজ খোৱাৰ সিদ্ধান্ত কৰিলোঁ। আৰু 31 জানুৱাৰী অৱশ্যে কালিৰ ভিডিঅ' আছিলে এয়া। কালি পাপৰি খুৰী, মমি খুৰী, ৰীমা খুৰী সকলোৱে, আইতা পেহী সকলোৱে লগ লাগি কণমানিসকলক ধুনীয়াকৈ এসাঁজ বনাই খোৱালে। আৰু তাকে ভাবিলোঁ আমিনো কেনেদৰে উদযাপন কৰিলোঁ বছৰৰ শেষৰ দিনটো আৰু নতুনক কেনেকৈ আদৰিলোঁ তাকে আপোনালোকক দেখুৱাওঁ। মই যিহেতু অফিচলৈ গৈছিলোঁ, অফিচৰ পৰা আহি পোৱাৰ পাছতে সকলোবোৰ কাম হৈ আছিল আৰু আমি আনিলোঁ খাবলৈ লগত মাংস, অৰ্থাৎ চিকেন। খুব ধুনীয়াকৈ পাপৰি খুৰী আৰু মমি খুৰীয়ে বনালে আৰু কণমানিসকলে বনোৱাৰ সময়তে তেওঁলোকে নিজৰ প্ৰেক্টিচ কৰি আছে। যিহেতু তেওঁলোকৰ মই গানবিলাক দিব নোৱাৰোঁ কাৰণ কপিৰাইটৰ কথা আছে, মই গানবিলাক মিউট কৰি দিছোঁ। আপোনালোকে যদি আহে অনুষ্ঠানলৈ তেতিয়াহ'লে নিশ্চয় দেখিব। আৰু এয়া হৈছে আমাৰ গুডু। ইউটিউবত তুমি কি চোৱা? কি চালা? আৰু তেনেকৈয়ে দিনটো পাৰ হ'ল। যিহেতু খোৱাৰ সময়তো বহুত কথা হৈছিল কিন্তু গান এটা চলি থকাৰ বাবে মই ভিডিঅ'টো মিউট কৰি দিছোঁ। আৰু সকলোৱে মিলি এসাঁজ খুব ভালদৰে খালোঁ আৰু নতুন বছৰক আদৰিছোঁ। আৰু এই হেঁপাহতে সকলোলৈ নতুন বৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সকলোৱে যাতে নতুন বছৰটো সুখ আৰু শান্তিৰে পাৰ হয় তাকে কামনা কৰিছোঁ। সকলোৱে যাতে খুব ভাল হয় আৰু আমাকো আশীৰ্বাদ কৰিব যাতে আমাৰ মন এটি একাতলটিৰ কণমানিৰ লগতে সকলোৰে খুব ভাল দিন এটা পাৰ হয়। তাকে আপোনালোকক দেখালোঁ আৰু ভিডিঅ'বোৰ। আৰু খুৰীহঁতে খুব লাজ কৰে ভিডিঅ'ত উঠিবলৈ, তথাপিতো কেনেকুৱা লাগিলে আজি ভিডিঅ'টো চাই জনাব। আৰু যদি ভাল লাগে তেতিয়াহ'লে সদায় কোৱাৰ দৰে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এইবোৰ এটা এটা সুন্দৰ মুহূৰ্ত যিবোৰ মুহূৰ্ত এনেদৰে আমি সাঁচি ৰাখিছোঁ। আৰু আমি কি খালোঁ? আমাৰ আছিল চিকেন, দাইল আৰু ভাত। বেছি একো আইটেম নাই, তথাপিতো তেনেদৰে আমি খুব ধুনীয়াকৈ খাই দিলোঁ এসাঁজ একেলগে আৰু খুব খাই ভাল লাগিল। সকলোকে 2022 চনটো সকলোৱে যাতে সুখ হয়, সকলোৱে যাতে ভাল ধৰণে আদৰি লয় আৰু চবৰে জীৱন সুখ হওক আৰু সেইটোকে কামনা কৰিছোঁ। আৰু এয়া চুচি পাত ভাত পানী খাই আজৰি চুচি খাই পেলাইছোঁ এই বছৰটো বিদায় দিছোঁ। কি শুভেচ্ছা জনাব? 2022ত সকলো যাতে সুখী হয়, সকলোৱে আনন্দিত মনেৰে থাকে, সকলোৱে সুখেৰেই পাৰ কৰে যেন। দুখ সুখৰ লগত দুখটো আছেই, সেইবুলি দুখ বুলি ধৰিব নালাগিব, সুখ বুলিয়েই ধৰিব লাগিব। সকলোলৈকে মোৰ আন্তৰিক শুভেচ্ছা থাকিল 2022 বৰ্ষটো যে সকলোৰে কাৰণে বৰ ধুনীয়া হৈ পৰে আৰু। এয়া এতিয়া সকলোৱে খাই বৈ ঘৰা ঘৰি গ'ল আৰু থাকিলে গৈ অকল গৰম পানী কণহে, বাকী সকলো শেষে হ'ল আৰু। ভাজি অকণমান থাকিলে, এইফালে দাইল অকণমান আৰু ভাত অকণমান, এয়াও বিক্ৰী কৰি দিম এতিয়া আৰু সবেই আৰু খাই মেলি
সকলো ঘোরা ঘুরি গল তনুয়ে আর বহি আছে এনেদরে ও ভাত থাকিলে বাসন থাকিলে ভাত থাকিলে ভাত বহুত থাকিলে আর এনেকৈ খাবই নোৱাইলো 2021 চনটো পঠিয়াই দিলো 2022 চনৰ আৰম্ভণি যদি ভিডিওটো চাই ভাল লাগে চনটো বহুত ধুনিয়াকৈ আকোৱালি ল'ম আকোৱালি ল'ম আৰু আপোনালোকেও আকোৱালি ল'ব আৰু যদি ভিডিওটো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু শুভকামনা নাপাহৰিব সবৰে শুভকামনা দেই অঁ ধন্যবাদ